ধুমুহাই ভাঙিলে গছ ইয়াত মানে গভৰ্ণমেণ্টে এনেকুৱা কিছুমান কাম কৰে ন গছবিলাকখনত গোটেই প্লাষ্টাৰ কৰি থৈ দিয়ে থৈ দি ধৰক হেৰি কৰে কি বুলি কয় আপোনাৰ পানী নোসোমায় গছবোৰ মৰি গৈছে নাকাটে চেগুন গছকেইডাল আগতে কাটে চেগুন গছকেইডাল কাটে কি ফৰেষ্টৰ মানুহ ফৰেষ্টৰ অফিচাৰৰ কি লিংক আছে কি নাই নাজানো ভাল ভাল চেগুনখিনি কাটে বাকী অৰ্ডিনাৰী গছবোৰ নাকাটি মানুহৰ অন্যায় কৰি আছে মোৰ ক'বলগীয়া এইটোৱেই কি হ'ল আপোনাৰ ঘৰ ভাঙি গৈছে ঘৰ ভাঙিছে এইবিলাক ক্ষতি হৈছে আমি হৈছোঁ দুখীয়া মানুহ গৰু চৰু দুই এটা পুহি ৰাখিছোঁ হেৰি কৰিছোঁ সেইবিলাকখন পশুধনো নষ্ট হৈছে গাড়ী ঘূৰা ভাঙিছে বহুত ক্ষতি হৈছে অকল আমাৰ গছ বহুত আছে ৰাস্তাৰ কাষত বহুত গছ আছে মৰা গছ আছে চৰকাৰে চাই দাম্বাৰো দি থৈ গৈছে নাকাটে কিন্তু চেগুন গছকেইডাল জানে ডাঙৰ ডাঙৰ চেগুন মূল্যৱান গছকেইডাল কাটি সেইকেইডালে কাটি নিব জানে চিনেমা শ্বুটিঙৰ মানুহ চিনেমা শ্বুটিঙতো মৰিছে আৰু মৰিব ইয়াতে মানুহ ৰাস্তা ঘাট আৰু এইবিলাক গোটেই হেৰি হৈ আছে মানুহ মৰাটো খাটাং আৰু মৰিব মানুহ।